হেল্ল' অল অফ ইউ। আজি মই আমাৰ যিটো কেনপি এক্টিভিটিটো আমি যে কৰি থাকোঁ সেইটোৰ ওপৰত মই আপোনালোকক খুব ধুনীয়া দুটা আইডিয়া দিছোঁ। চাব, আপোনালোকক 1 নম্বৰ কথাটো সুধিছোঁ যে আপোনালোকে যিমানবাৰ লাকি ড্ৰ কৰিছে 5 টকামানকৈ যে এনেকুৱা কেনপিত দিয়ে, আপোনালোকৰ 101% গোটেইখিনি চেল হৈছে নে কেতিয়াবা থাকি গৈছে? আৰু মই যদি কওঁ আপোনালোকে যদি সেনেকুৱা লাকি ড্ৰ কৰিছে, আমি যে মানে ৰচিদ এনেকুৱা টানিব দিওঁ যে শ্লিপ, তো তাতে আপোনালোকে চাব 101% আপোনালোকৰ গোটেইখিনি চেলিং হৈ যায়। চ' কি হয়, আমি ধৰক এটা কেনপিত 2000 টকাৰ চেলিং কৰা বহি পেলাই হয়তো দিগদাৰ হৈ যায়, কিন্তু আপোনালোকে যদি 5 টকীয়া টিকেট কৰি মেক্সিমাম মানুহে 10 টকা দুটাকৈ লৈয়ে লয়, সেনেকুৱা কৰি যদি আমি কৰোঁ আৰু আমি যদি তাতে 400টা টিকট ৰাখোঁ, আমাৰ 2000 টকা ওলাই যায় আৰু আপোনালোকে 2000 টকাৰ তাতে প্ৰাইজ দি দিয়ক। আৰু সেনেকৈ যদি কেনপিটোত আপুনি 30 দিন চলায়, আপোনাৰ 60,000 টকা চেলিং হৈ যাব আৰু আপোনালোকে ডাইৰেক্টৰ হৈ যাব, 101% গোৱাও যাব পাৰিব। চ' আপোনালোকক মই এটা ৰিকুৱেষ্ট কৰিছোঁ, যেতিয়া আপোনালোকে য'তেই কেনপি দিয়ে আপোনালোকে তাৰ লগত লাকি ড্ৰ এক্টিভিটিটো ইনভলভ কৰিব। আৰু গেৰেণ্টি দি মই কৈছোঁ, আপোনালোকে যিমানবাৰ চাইছে আপোনালোকে চাব, লাকি ড্ৰ আপোনালোকে য'তেই পাতিছে শ্লিপ টানা ছিষ্টেমটো, আপোনালোকৰ 101% উইদিন 1 ঘণ্টা 2 ঘণ্টাৰ ভিতৰতে গোটেই টিকেট চেল হৈ যায়। চ' গতিকে সেইটো এটা মানে বহুত ইন'ভেটিভ আৰু মানুহক এংগেজমেণ্ট কৰা এক্টিভিটি। চ' গতিকে আপোনালোকে যেতিয়াই এক্টিভিটিটো কৰে আপোনালোকে ৰাখিব, 400টা টিকট ৰাখক, 5 টকাকৈ আপুনি টিকট ৰাখক, 101% চেলিং হৈ যাব। আৰু যদি আপোনালোকে পাৰ ডে 2000 কৰিও চেল কৰে, 1 মাহৰ ভিতৰতে 101% ডাইৰেক্টৰ হৈ যাব। থেংক ইউ ভেৰি মাছ।